সুবাস অসমীৰে, তুমি সুবাস সৃষ্টিৰে, তুমি প্ৰকাশ মুকুটিৰে, সঁচা নিভাজ সপোনৰে, তুমি গুৰু কলা গুৰু। ৰাভাৰ আভাৰে আলোকিত ৰাজ্যৰ প্ৰতিটো প্ৰান্ত, প্ৰতিকূল বতৰকো নেওচি ঠায়ে ঠায়ে ৰাভা দিৱস উদযাপন, প্ৰান্তে প্ৰান্তে কলা গুৰুক স্মৰণ। অসমীয়াৰ শিৰে শিৰে প্ৰবাহিত হৈ থকা সৈনিক শিল্পী কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা আজিৰ এই বিশেষ দিনটোত তেজপুৰত শিল্পীগৰাকীক স্মৰণ কৰিছে এইদৰে। কলাগুৰুৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ বিভিন্ন দল সংগঠনৰ। হেঁহুজালি দি পুৱাৰ খবৰ দিওঁতা ফেৰেংগা দাও বিষ্ণুপ্ৰসাদ ৰাভা অসমীয়া জাতীয় জীৱনৰ তেওঁ বৰ অসমৰ পৰিকল্পনা কৰিছিল। অসমীয়া জাতীয় জীৱনটো প্ৰকৃত অৰ্থত সঁচাকৈ বুজিছিল। অসমীয়া কি এই শব্দটোৰ অৰ্থ তেওঁ বুজি পাইছিল। এয়া বিপুৰীয়া দৃশ্য। শ্ৰদ্ধাৰে সোঁৱৰিছে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাক। ৰাভা দিৱসৰ লগত সংগতি ৰাখি ৰাভা সংগীত প্ৰতিযোগিতা। লগনু কলি গল তেও যে নহল কোৱা। বঙাইগাঁওটো অনুৰূপ পৰিৱেশ। বঙাইগাঁও প্ৰেছ ক্লাবত ৰাভা দিৱস, শিল্পীগৰাকীক স্মৰণৰ লগতে কণ কণ ছাত্ৰ ছাত্ৰীৰ নৃত্য প্ৰদৰ্শন। খানাপাৰাৰ ক্ৰীড়া আৰু সাংস্কৃতিক খেলপথাৰ প্ৰাংগণত সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ উদ্যোগত কেন্দ্ৰীয় বিষ্ণুৰাভা দিৱস উদযাপন। অনুষ্ঠানৰ লগত সংগতি ৰাখি ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত বিষ্ণুৰাভা সংগীত একক নৃত্য প্ৰতিযোগিতা। এইবাৰৰ বান পৰিস্থিতিৰ বাবে ৰাভা দিৱস উদযাপনৰ ক্ষেত্ৰত কেৱল মাত্ৰ আনুষ্ঠানিকতা। গোলাঘাট লংকা মাৰ্ঘেৰিটাতো শিল্পীগৰাকীক স্মৰণ। অনুষ্ঠানৰ লগত সংগতি ৰাখি গীত আৰু সৃষ্টিশীল নৃত্যৰ প্ৰতিযোগিতা। মৰাণ মুছলপুৰ নাৰায়ণপুৰতো অনুৰূপ পৰিৱেশ। ৰাভা দিৱসৰ লগত সংগতি ৰাখি শিল্পীগৰাকীৰ প্ৰতিচ্ছবিত মাল্যাৰ্পণৰ লগতে ঠায়ে ঠায়ে সমদল, গীত মাতৰ প্ৰতিযোগিতাৰো আয়োজন। আনফালে ৰাভা দিৱসৰ দিনটোতেই এখন দুখ লগা ছবি, পানীৰ তলত ৰাভাৰ প্ৰতিমূৰ্তি। ৰাভা দিৱসৰ দিনটোত এই দৃশ্য এতিয়া ভবাই তুলিছে সকলোকে। আনফালে আজি শ্ৰীময় অসমীয়া স্ৰষ্টা পুৰুষোত্তম দাসৰো মৃত্যুবাৰ্ষিকী। DY365ৰ তৰফৰ পৰাও দুয়োগৰাকী শিল্পীলৈ যাচিলোঁ গভীৰ শ্ৰদ্ধাঞ্জলি। ব্যুৰো ৰিপৰ্ট, DY365।